সুপ্ৰভাত জনাইছোঁ সকলোকে চাওকচোন পুৰা কামত ব্যস্ত ব্যস্তৰ মাজতে এটা মোৰ কথা মনত পৰা দেখি আজি মই আপোনালোকৰ শ্বেয়াৰ কৰিব বিচাৰিছোঁ চাওকচোন ৰ'দটো ইমান চোকা ওলাইছে আজিৰ কথাটো হ'ল মোক আগতে দেউতাই কৈছিলে যে গৰমেহে গৰম কাটে গৰম দিনত কঁঠাল আম আনাৰস যিখিনি খালে মানুহৰ গৰম হয় সেই বস্তুখিনি ওলায় সেই কথাটো আজি মনত পৰি মই আপোনালোকৰ আগত এটা জলপান দেখুৱাব বিচাৰিছোঁ কি জলপাননো আহকচোন আগৰ দিনত সকলো ককা আইতা বা আমাৰ মা দেউতাহঁতেও হৈ খাইছিলে আজি মই ভাবিলোঁ ময়ো খাওঁ লগতে আপোনালোককো দেখুৱাওঁচোন আজি মই কোৱা কলবিধে হ'ল কঁঠাল গৰমত খোৱা এনেদৰে কঁঠালখিনি কলপাত এখনত গুচাই লৈছোঁ আজি আমি জলপান খাম সান্দহগুড়ি আৰু কঁঠাল আপোনালোকে বাৰু কেতিয়াবা সান্দহগুড়ি আৰু কঁঠাল খাই পাইছেনে আমি খাওঁ যেতিয়া আমি হৰ্ণ ল'ব গৈছিলোঁ তেনেকৈ এভাগ আমাক জলপান আগবঢ়াই দিছিলে তাত আছিলে কঁঠাল সান্দহগুড়ি আম কল গাখীৰ সেইদিনাখিনি যে খোৱা সোৱাদটো আজিও মোৰ মুখত আছে তাকে ভাবি ঘৰত যেতিয়া সান্দহগুৰি আছে কঁঠালৰ লগত টেষ্ট কৰোঁ বুলি যিমান গৰম হ'লেও আজি মই মোৰ জলপানৰ থালিখন ৰেডি কৰি লৈছোঁ কেনেকুৱা হৈছে মই জনাম আপোনাক এয়া মই টেষ্ট কৰিছোঁ কঁঠালটো মিঠা আপোনালোকেও মোৰ নিচিনাকৈ খাই চাব বুলি আশা ৰাখিলোঁ আৰু মোক খাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব